তেও ইমানে হুরাশক্ত আছিল যে নিজৰ টেস বিকি কৰিও মদ সেৱন কৰিছিল। মই ক্লাছ 7 8 9 মানৰ পৰা তা মানে ড্ৰিংকছ কৰিছিল। তাৰ পিছত মানে এটা সময়ত মানে হেই ড্ৰিংকছ কৰা এটো বাঢ়ি গ'ল মানে মানে খুব মানে বেছিকে খোৱা হলো। মানে ড্ৰিংকছটো মোৰ এটো পৰ্যায় লাগি গৈছিল মই ব্লাডো বিকি কৰিছিল নিজৰ। তাৰ পিছত ধৰক মদ খাবৰ কাৰণে মই ব্লাড বিকি কৰিছিল মানে এটো লেভেলৰ লৈকে মই গুচি গৈছিলোঁ তাৰ মানে আপোনাৰ তেতিয়া মই ব্লাড বিকি কৰি কিনে পাওঁ 450 টকা 450 টকা পাওঁ। তাৰপিছত ব্লাড বিকাৰ পিছত মই নামটো নকওঁ ক'ত মই ব্লাড বিক্ৰী কৰিছিলোঁ। তাৰপিছত মই তাতে ব্লাড বিক্ৰী কৰোঁ 450 টকা পাওঁ। তেতিয়া দিনত মই খাইছিলোঁ ৰাম ৰামটো তেতিয়া চাগে 30 টকা নে 35 টকা আছিল কোৱাৰ্টাৰ। মানে ধৰক আৰামছে মানে 10টামান কোৱাৰ্টাৰ মই পাই যাওঁ মানে এসপ্তাহ আৰামছে পাৰ কৰি দিব পাৰি মানে। আৰু মানে এনেকুৱা মানে কেনেকুৱা ষ্টাইলত মদ খাইছিলোঁ মানে ধৰক এটা হাজমোলা পেকেট লওঁ তাৰ পৰা 6টামান হাজমোলা থাকে তেতিয়াৰ টাইমত 5টা নে 6টা আছিল তাৰে এটা হাজমোলা লওঁ তাৰে আধা দি এটা কোৱাৰ্টাৰ শেষ কৰি দিছিলোঁ তাৰমানে এনেকুৱা লেভেলত মানে মদ খাইছিলোঁ। হতাশগ্ৰস্ত হৈ এদিন তেওঁ স্লিপিং টেবলেট সেৱন কৰি আত্মহত্যাৰ চেষ্টা কৰিছিল। ডিপ্ৰেশ্যনত সোমাই গৈ পেলাই তাৰমানে মই এনেকুৱা পৰ্যায় হৈ গ'ল মই মানে ছুইচাইড এটেম্প কৰিবলগা হ'ল। মানে মই দুবাৰ তিনিবাৰ ট্ৰাই কৰিছোঁ প্ৰথমতে পাৰা নাছিলোঁ তাৰপিছত মই এনেকুৱা স্লিপিং টেবলেট লৈছিলোঁ মানে সেইটো দুখ মানে পইচা নাছিল কিনিবৰ কাৰণে ব্লেকত কিনিব লগা হৈছিল এটা ষ্ট্ৰিপ মানে সেইটো এটা এক্সট্ৰা দুখ তাৰমানে পইচাও নাই মৰিবৰ কাৰণে তাৰমানে গম পাইছে। এতিয়া মানে বস্তুটো কি ধৰক এতিয়া মৰিবৰ কাৰণে বহুতে বেলেগ বেলেগ ৰাস্তা বিচাৰে ঠিক আছে কোনোবাই ধৰক এনেকুৱা হেং কৰিছে কোনোবাই ধৰক নদীত জাপ মাৰি দিছে কোনোবাই ধৰক স্লিপিং টেবলেট খাইছে কোনোবাই ধৰক পয়জন খাইছে এটা চইজ হয় তাৰমানে এইটো। আৰু পিছত গম পালোঁ সেইটো এটা বেমাৰ হয় ডিপ্ৰেশ্যনটো হ'লে বেমাৰ যেনেকৈ ধৰক জ্বৰটোক আপুনি ৰখাব নোৱাৰে হ'বই ন ডিপ্ৰেশ্যনটো এটা বেমাৰ কিন্তু তাৰ পৰা ওলাই আহিব পাৰে তাৰমানে। তাৰপিছত স্লিপিং টেবলেট খালোঁ তাৰপিছত যোনদিনা খাইছোঁ সিদিনা মোৰ বেডৰুমত খাইছোঁ তাৰপিছত ধৰক ষ্ট্ৰিপ এটা আনিছোঁ সিদিনা মই হাফ এটা আনিছোঁ হাফটো খাইছোঁ খাই কিনে মই ছুইচাইড নোট লিখিছোঁ নোট লিখি কিনে মই পুৰা ষ্ট্ৰিপটো চাগে খাইছোঁ নাই মই একজেক্টলি মনত নাই কেইটা খাইছিলোঁ মনত নাই মুঠতে মই নেক্সট মই হাৰ পাইছোঁ ICU-ত। কিন্তু মন মগজুত সৃষ্টি হোৱা এটা প্ৰশ্নই তেওঁৰ জীৱন সলাই দিলে। এদিন মোৰ মনত এটা প্ৰশ্ন আহিল মই জীয়াই আছোঁ কেলৈ আৰু সেই বস্তুটোৱে মোক বহুতখিনি পৰিৱৰ্তন কৰি দিলে। সেই এটাই প্ৰশ্ন মানে মই জীয়াই আছোঁ কেলৈ সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰোঁতে মোক কেইদিন লাগিছে। প্ৰথমতে মোৰ তাত প্ৰশ্নটো আহিল মগজুত যে মই জীয়াই আছোঁ কেলৈ কেইদিনমান মই বিচাৰিলোঁ তাৰমানে প্ৰশ্নটোৰ উত্তৰটো নিজকে সুধিলোঁ তেতিয়া মোৰ এনেকুৱা লাগিল যে মই যদি জীয়াই আছোঁ কিবা এটা হয়তো ভাল কাম কৰিবৰ কাৰণে জীয়াই আছোঁ কিবা এটা ভাল লিখা আছে মোৰ সেইকাৰণে হয়তো মই চাগে জীয়াই আছোঁ নহ'লেতো মই মৰিব লাগিছিল। তাৰপিছতে মই ভাবিলোঁ যে এতিয়া মই নিজৰ যোনটো পথ সেইটো মই সলনি কৰিব লাগে সলনি কৰিব লাগিলে মই নিজক সলনি কৰিব লাগিব নিজক বুজিব লাগিব। তাৰপিছত মই নিজকে টাইম দিলোঁ। গুৱাহাটীৰ ভঙাগড়ৰ 35 বছৰীয়া যুৱক ছানিবোৰৰ জীৱন কাহিনীয়ে ধ্বংসস্তূপত পৰিণত হোৱা এটা জীৱনৰ পৰা উদ্ধাৰ পাবলৈ নিজৰ বিৰুদ্ধে কৰা কঠোৰ সংগ্ৰামৰ কাহিনীয়ে নিজক সলনি কৰিবলৈ সক্ষম হোৱা ছানি বৰুৱা এতিয়া এগৰাকী যুৱ ব্যৱসায়ী প্ৰতিমাহে উপাৰ্জন কৰে 2 লাখ টকা। এতিয়া মোৰ ব্যৱসায়ীৰ আপোনাৰ টাৰ্ণ অভাৰ 1 কোটিৰ ওপৰত মানে প্ৰত্যেক বছৰে। তো মোৰ এতিয়া মই মাত্ৰ ব্যৱসায়ত টাইম দিওঁ 4 ঘণ্টা এতিয়া চাবলৈ গ'লে 4 ঘণ্টা টাইম দি কিনে ধৰক মোৰ মিনিমাম 2 লাখ টকা এটা বাছে প্ৰতিমাহত। জীৱনৰ অৰ্থ অনুভৱ কৰাৰ পাছত সুৰা আৰু হতাশাৰে ভৰা জীৱনক চিৰ বিদায় দি ছানি বৰুৱাই নিজৰ ঘৰৰ চোতালতে আৰম্ভ কৰিলে এখন হোটেল নাম দিলে আখল ঘৰ। এতিয়া প্ৰতিদিনাই এই হোটেলত গ্ৰাহকৰ ভিৰ। হোটেলৰ অন্য এক বিশেষত্ব হ'ল যে ইয়াত নাই কোনো কেছ কাউণ্টাৰ ছানি বৰুৱাই বাছৰ কণ্ডাক্টৰৰ দৰে গ্ৰাহকৰ পৰা সংগ্ৰহ কৰে ধৰক এতিয়া মই যদি কেছ কাউণ্টাৰটো যদি বহি যাওঁ মই এলোহা হৈ যাম কাৰণ মোৰতো বয়স এনেকুৱা নহয় ন যে কেছ কাউণ্টাৰত বহি পেলাই মই কাম কৰোঁ এইটোতো কাম কৰা বয়সেই হয় ন যিহেতু মোৰ ধৰক বেকগ্ৰাউণ্ডো এনেকুৱা নহয় মই নিজে গোটেইখিনি কাম কৰিব লাগিব। কেছ কাউণ্টাৰ নাথাকিলে তাৰমানে গোটেইখিনি কাম মই চাব পাৰোঁ আৰু মই যোনটো কৰ্ণাৰত থিয় হওঁ তাৰ পৰা 360 ভিউটো মই দেখাব তাৰমানে মই কিচেন চাইডো চাব পাৰোঁ কাষ্টমাৰো চাব পাৰোঁ আৰু কোন কাষ্টমাৰ আহি আছে সেইটো মই চাব পাৰোঁ আৰু কাষ্টমাৰক ফাৰ্ষ্ট ছাৰ্ভিছ দিব পাৰোঁ মানে মই দূৰৰ পৰাই গম পাওঁ যে কোনজন কাষ্টমাৰে ভাত খাব যে 3 জন আহিছে 3টা ভাত ৰেডি কৰ মই সেনেকৈ কওঁ তাৰমানে তাৰ অহাৰ লগে লগে ফাৰ্ষ্ট ছাৰ্ভিছ পাই যায় তাৰমানে ৰখিব নালাগে মানুহে হাতখন ধোৱা মানে থালি লাগিলে তাৰমানে। ইয়াৰোপৰি এজন বন্ধুৰ সৈতে গুৱাহাটীৰ চান্দমাৰীত স্থানীয় চলাই আহিছে ৰোগান জুচ নামৰ এখন চলন্ত ৰেষ্টুৰেণ্ট। এখন গাড়ীত ডিজাইন কৰা এই ৰেষ্টুৰেণ্ট আৰম্ভ হয় সন্ধিয়াৰ পৰা। এতিয়া মই আকৌ লাহেকৈ এটা বিজনেছ ষ্টাৰ্ট কৰিছোঁ ষ্ট্ৰীটলৈ লৈ গৈছোঁ এইটো এনেকুৱা টাইপৰ বিজনেছটো ডিজাইন কৰিছোঁ যেন তাত আমি আড্ডাও মাৰিব পাৰোঁ লগৰখিনিও আহিল পইচাও ইনকাম কৰিলোঁ
আৰু ধৰক অলপ ফ্ৰীও থাকিলো কাৰণ ফাষ্টফুড বিজনেছত আপোনাৰ বেছি ফিজিকেল লেবাৰ কৰিব নালাগে সেইখনৰ নাম হ'ল ৰোগান জোছ তাতে আপোনাৰ স্পেচিয়েলি চিকেনৰ আইটেমবিলাক পায় তাৰপিছত আপোনাৰ ৰুটি মাংস তাৰপিছত ধাবাৰ কিছুমান বস্তু আমি মানে ষ্ট্ৰীটলৈ লৈছোঁ যেনেকৈ ধৰক বাটাৰ ৰুটি আছে ঘি ৰুটি আছে শুকান ৰুটি আছে তাৰপিছত আপোনাৰ চিকেনৰ বহুতখিনি আইটেম আছে তাতে তাৰপিছত মাটনৰ আইটেম আছে ৰোল আছে তাৰপিছত ফ্ৰাইড ৰাইচ আছে জীৱন সংগ্ৰামৰ সাহসী সৈনিক ছানী বৰুৱাৰ মুখেৰে জানো আহক জীৱন জয় কৰা তেওঁৰ এই অনুপম কাহিনী আপোনাক উপাৰ্জনলৈ স্বাগতম জনাইছোঁ আৰু আমি অতি সুখী আপোনাৰ দৰে এজন লোকক আমি আৱিষ্কাৰ কৰিছোঁ যি জীৱনৰ সৈতে যুঁজিছে কেতিয়াবা হাৰিছে কেতিয়াবা জিকিছে আৰু অৱশেষত আপুনি জয়ী হৈছে কিন্তু মই আপোনাৰ পৰা জানিব বিচাৰোঁ যে আপোনাৰ জীৱন যুদ্ধখন কেতিয়াৰ পৰা আৰম্ভ হৈছিল কোন পৰ্যায়ৰ পৰা আপুনি উঠি আহিছে আৰু কেনেধৰণে ব্যৱসায় জগতলৈ আহিলে আৰু আজি কেনেধৰণে ব্যৱসায়ত আপুনি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে এই সমগ্ৰ কাহিনীটো আপোনাৰ জীৱনৰ পৰা জানিব বিচাৰোঁ যাতে আপোনাৰ জীৱনৰ পৰা উঠি অহা প্ৰজন্মই অনুপ্ৰেৰণা লাভ কৰে নমস্কাৰ মোৰ নাম শ্ৰী ছানী বৰুৱা মোৰ ঘৰ হ'ল ভঙাগড়ৰ গুৱাহাটী ভঙাগড়ত মই এইটো ব্যৱসায় মানে আখল ঘৰৰ জৰিয়তে মই ব্যৱসায় আৰম্ভ কৰিছোঁ 2011-12 চনমানৰ পৰা কৰিছিলোঁ কিন্তু প্ৰথম পৰ্যায়ত মই 3 বছৰমান ব্যৱসায় কৰিলোঁ কিন্তু মোৰ ব্যৱসায় বহুত মানে ভাল নহ'ল সেইটো সময়ত কাৰণ কিছুমান মোৰ কিছুমান নিজৰো কিবা স্বভাৱ চৰিত্ৰ ইমান ভাল নাছিল চ' মানে মই 3 বছৰমান কৰি কেনে ব্যৱসায়টো বন্ধ কৰিব লগা হ'ল কাৰণ মই লছত গুচি গ'লোঁ সেইটো সময়ত তাৰপিছত সেইটো সময়ত তাৰপিছত অকণমান সেইটো সময়ত মোৰ ডিপ্ৰেশ্যনো সোমাল তাৰপিছত ডিপ্ৰেশ্যনত সোমাই মই কিছুমান এনেকুৱা কাম কৰিলোঁ যোনটো কাম ধৰক কৰিব নালাগিছিল কিন্তু একপিনৰ পৰা আকৌ সেই কামটোৱেও মানে মোক উৎসাহিত কৰিলে জীৱনত কিবা এটা আকৌ নতুনকৈ কৰিবৰ কাৰণে তাৰপিছত মই 3 বছৰমান মাজতে বন্ধ ৰাখিলোঁ ব্যৱসায়টো তাৰপিছত আকৌ পুনৰ মই ষ্টাৰ্ট কৰিছোঁ 2018 চনৰ 23 আগষ্টৰ পৰা এতিয়া বৰ্তমান ৰেছপঞ্চ ভাল কিমান সময় কাম দিয়ে আপুনি মাহত কিমানলৈকে ইনকম কৰিব পাৰে কেনেধৰণৰ আপোনাৰ বিজনেছ ষ্ট্ৰেটেজিটো কি আপোনাৰ বিজনেছ ষ্ট্ৰেটেজি মানে প্ৰথম অৱস্থাততো বিজনেছটো বহুত মোৰ কাৰণে টাফ আছিল বহুত বস্তু মই সন্মুখীন হ'ব লগা হৈছিল কিন্তু লাহে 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 বস্তুবিলাক ভাল পৰ্যায়লৈ আহি আছে এতিয়া মই ব্যৱসায়টোত ক'ব গ'লে মই আগতেতো ফুল টাইম দিছিলোঁ ৰাতিপুৱা 6টাৰ পৰা একদম ৰাতি ধৰক 6টামান বাজি আৰু মানে 12 ঘণ্টামান টাইম দিছিলোঁ কাৰণ গোটেইখিনি বস্তু মই নিজে কৰিব লগা হৈছিল বজাৰৰ পৰা আৰম্ভ কৰি মানে আনকি মই কুকিং কৰিব লগা হৈছিল নিজে মানে নিজে গৈ কিচেনত বস্তু বস্তু বনাব লগা হৈছিল কাৰণ তেতিয়া মোৰ আৰ্থিক অৱস্থা ইমান ভাল নাছিল যে মই এজন কুক ৰাখি কেনে কামটো মানে আগুৱাই নিব পাৰোঁ তাৰপিছত লাহে লাহে মই বস্তুটো নিজে কৰি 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 পিছত ষ্টাফ এজন দুজনকৈ ৰাখি ৰাখি এতিয়া মোৰ বৰ্তমান 14 জন ষ্টাফ আছে মোৰ আৰু এখন ৰেষ্টুৰেণ্ট আছে তাতেও 2 জন আছে এখন ৰোগান জোছ বুলি হয় এখন ষ্ট্ৰীট ফুড ট্ৰাক হয় এখন ৰাজগড়ত লাগে চাইনা টাউনৰ অপজিটত এখন ইভিনিং 6টা বজাৰ পৰা আপোনাৰ ৰাতি 11টালৈকে থাকে তো আপোনাক মই এইটো কিমান পইচা আপুনি আৰম্ভ কৰিছিল আপোনাৰ হোটেল বিজনেছটো কেই টকা আছিল আপুনি যেতিয়া হোটেল দিছিল আপুনি গোটেই বিষয়টো যদি এবাৰ কৰে মই যেতিয়া মই ব্যৱসায়টো আৰম্ভ কৰিছিলোঁ তেতিয়া মই 50,000 দি আৰম্ভ কৰিছিলোঁ ব্যৱসায়টো 50,000 টকা দি পেলাই আৰম্ভ কৰিছিলোঁ মই ইণ্টাৰেষ্টত লৈছিলোঁ পইচাখিনি ইণ্টাৰেষ্টত লৈ পেলাই মই আৰম্ভ কৰিছিলোঁ ব্যৱসায়টো প্ৰথমে কি কি ল'লে আপুনি সেই 50,000 টকাৰে আপুনি ঘৰৰ বাৰাণ্ডাতে কৰা যেন মোৰ লাগে হয় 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 বিষয়টো যে ক'ত কৰে আপুনি বিজনেছটো আৰু কিমান কি কি বস্তু কিনিলে প্ৰথম পইচাকেইটা গোটাই আৰু প্ৰথম দিনটো যেতিয়া গ্ৰাহক আহিছিলে কেনেকুৱা অনুভৱ হৈছিলে গোটেই বিষয়টো যদি এবাৰ কওক নাই প্ৰথম যেতিয়া মই তাৰমানে হোটেলখন আছিল আপোনাৰ 2011-12 চনত মই খুলিছিলোঁ তেতিয়াৰ মোৰ তাৰমানে টেবুল তিনিখন চকীকেইখনমান আছিল সেইখিনি বস্তু মোৰ আছিল তাৰমানে আৰু বাকীবিলাক বস্তু বেয়া হৈ গৈছিল চ' মই 3 বছৰ চলাই প্ৰথমতে 3 বছৰ চলাই আকৌ 3 বছৰ মই মাজতে বন্ধ কৰিছিলোঁ তাৰপিছত আকৌ মই পুনৰ ষ্টাৰ্ট কৰিছোঁ 2018 চনৰ 23 আগষ্টৰ পৰা তো তেতিয়া মই পুৰণা টেবুল 3খন আছিল সেই 3খন দিয়ে মই আকৌ আৰম্ভ কৰিলোঁ তেতিয়া সৰু ৰুম এটা আছিল 3খন টেবুল আছিল মাত্ৰ 3খন টেবুলত আপোনাৰ এনেকুৱা চকী এখন লগাই দিওঁ এক্সট্ৰা মানে এবাৰত মানে 15জন 18জন মানুহ এনেকৈ বহিব পাৰে আৰু তেনেকৈ কৰি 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 এজন দুজনকৈ ষ্টাফ বঢ়াই এতিয়া বৰ্তমান মোৰ তাত 16জন ষ্টাফ আছে টোটেল কিমান মানুহে এতিয়া আপোনাৰ লগত দিনটোত আপোনাৰ তাত কিমান মানুহে আহাৰ গ্ৰহণ কৰে 500 কেনেধৰণে আপুনি মেনেজ কৰে গোটেইখিনি মেনেজ কৰোঁ মোৰ ষ্টাফ আছে তাৰপিছত মই নিজে লগাওঁ হাতে কামে আৰু এটা দৃশ্য আমি দেখোঁ আপোনাৰ তাত কোনো ধৰণৰ কেছ কাউণ্টাৰ নাই নাই কেছ কাউণ্টাৰ নাই কেছ কাউণ্টাৰ নাই সেইটো কি চিষ্টেম মানে আপুনি কেনেধৰণে সেই মানুহবোৰক মেইনটেইন কৰে পইচা গ্ৰহণ কৰে আমি দেখিছোঁ দৃশ্যবোৰ আপুনি যদি দৰ্শকক বা যিসকলে আগ্ৰহী হোটেল ব্যৱসায় কৰা যে কেনে এইধৰণে যে কৰিব পাৰি আপুনি কিয় এই আইডিয়া আহিলে আপোনাৰ মূৰত আৰু কিয় আপুনি এনেধৰণে কৰিবলৈ ল'লে বা কি ইয়াৰ দ্বাৰা কি লাভ হয় আপুনি গোটেই ধৰক এতিয়া মই যদি কেছ কাউণ্টাৰটো যদি বহি যাওঁ মই এলোহা হৈ যাম কাৰণ মোৰতো বয়স এনেকুৱা নহয় ন যে কেছ কাউণ্টাৰত বহি পেলাই মই কাম কৰোঁ এইটোতো কাম কৰা বয়সেই হয় ন যিহেতু মোৰ ধৰক বেকগ্ৰাউণ্ডটো এনেকুৱা নহয় মই নিজে গোটেইখিনি কাম কৰিব লাগিব কেছ কাউণ্টাৰ নাথাকিলে তাৰমানে গোটেইখিনি কাম মই চাব পাৰোঁ আৰু মই যোনটো কৰ্ণাৰত থিয় হওঁ তাৰ পৰা 360 ভিউটো মই দেখাব তাৰমানে মই কিচেন চাইডো চাব পাৰোঁ কাষ্টমাৰো চাব পাৰোঁ আৰু কোন কাষ্টমাৰ আহি আছে সেইটো মই চাব পাৰোঁ আৰু কাষ্টমাৰক ফাৰ্ষ্ট ছাৰ্ভিছ দিব পাৰোঁ মানে মই দূৰৰ পৰাই গম পাওঁ যে কোনজন কাষ্টমাৰে ভাত খাব যে 3জন আহিছে 3টা ভাত ৰেডি কৰ মই সেনেকৈ কওঁ তাৰমানে তাৰ অহাৰ লগে লগে ফাৰ্ষ্ট ছাৰ্ভিছ পাই যায় তাৰমানে ৰখিব নালাগে
মানুহে হাতখন ধোৱা মানে থালি লাগিলে তাৰমানে 500 ম্যাক্সিমাম ক্যাপাসিটি 500 আমাৰ কিচেনৰ যেটো ক্যাপাসিটি মানুহটো বহুত হয় মানুহ ধৰক মোটামুটি ডেইলি মিনিমাম টু 600 700 মান 100 মান মানুহ ঘূৰি যায় ডেইলি উপায় নাই আমাৰ তাত স্পেস নাই তাৰমানে স্পেসৰ অভাৱ আৰু যদি মই আপোনাক খুদু যে এই গুটে বিয়খাইটো যে দুটা বিয়খাই কৰে আপুনি কিমান সময় মই আগতো আপোনাক কৈছো যে আপুনি খুব কম সময় তাত খৰচ কৰে তো তাৰ জৰিয়তে আপুনি কিমান আপোনাৰ মই এটো কথা খুদিছো মই এটো ৰিজাৰ্ভ জোৱা নাই মই জাস্ট খুদিব বিচাৰিছো কিমান টকা লৈকে এনে ধৰণে এটা বিয়খাই উপার্জন কৰিবলৈ সক্ষম হ'ব পাৰে এনে ধৰণে কম সময় কাম কৰি এতিয়া মোৰ ব্যৱসায়ৰ আপোনাৰ টার্নওভাৰ 1 কোটি ৰিপৰ্ট মানে প্ৰত্যেক বছৰি তো মোৰ এতিয়া মই মাত্ৰ ব্যৱসায় টাইম দিওঁ 4 ঘণ্টা এতিয়া সাবলৈ গলে 4 ঘণ্টা টাইম দি কিনে ধৰক মোৰ মিনিমাম 2 লাখ টকা এটা আছে প্ৰতি মাহত মই 26 দিনে কাম কৰো দিনটো 4 ঘণ্টা ধৰক মানে মই ফিজিক্যালি 4 ঘণ্টা এতিয়া থাকিব লাগে কিন্তু আগৰ সিচুয়েশন বিলাক বেলেগ আছিল আগৰ পৰ্যায়টো বেলেগ আছিল এতিয়া ধৰক ষ্টাফ আহি গ'ল মেন পাৱাৰ হৈ গ'ল সো মানে মোৰ কাৰণে বহুতখিনি ইজি হৈছে তাৰমানে আৰু মই একচুৱেলি চাওক আৰু এটা কথা আছে ইয়াতে বহুতে কুৱেশ্যন কৰে যে ৰাতি কেলে নকৰে কয় অকল দিনতে কেলে ৰাতিও কৰিব লাগে মই কৈছোঁ মোৰ তাৰমানে ব'ৰ হ'ব মানে অকল পইচাই চব নহয় ন পইচাটো চব বস্তু নহয় তাৰমানে ব'ৰ হ'ব লাগে এনি টাইম মই কি ৰাতিপুৱাৰ পৰা কি ভাতে বেছি থাকিম নেকি পইচাটো বেলেগো চ'ৰ্চ আছে ন ঘটিব পৰা চ' মানে কি মই এটা টাইম তাত দিছোঁ এতিয়া মই আকৌ লাহেকৈ এটা বিজনেছ ষ্টাৰ্ট কৰিছোঁ ষ্ট্ৰীটলৈ লৈ গৈছোঁ এইটো এনেকুৱা টাইপৰ বিজনেছটো ডিজাইন কৰিছোঁ যেন তাত আমি আড্ডাও মাৰিব পাৰোঁ লগৰখিনিও আহিল পইচাও ইনকাম কৰিলোঁ আৰু ধৰক অলপ ফ্ৰীও থাকিলোঁ কাৰণ ফাষ্টফুড বিজনেছত আপোনাৰ বেছি ফিজিকেল লেবাৰ কৰিব নালাগে সেইখনৰ নাম হ'ল ৰোগান জোছ তাতে আপোনাৰ স্পেচিয়েলি চিকেনৰ আইটেমবিলাক পায় তাৰপিছত আপোনাৰ ৰুটি মাংস তাৰপিছত ধাবাৰ কিছুমান বস্তু আমি মানে ষ্ট্ৰীটলৈ লৈছোঁ যেনেকৈ ধৰক বাটাৰ ৰুটি আছে ঘি ৰুটি আছে শুকান ৰুটি আছে তাৰপিছত আপোনাৰ চিকেনৰ বহুতখিনি আইটেম আছে তাতে তাৰপিছত মাটনৰ আইটেম আছে ৰোল আছে তাৰপিছত ফ্ৰাইড ৰাইচ আছে এখন কেতিয়াৰ পৰা ষ্টাৰ্ট দিলে আপোনাৰ মূৰত কিয় খেলালে যে এনেধৰণৰ এখন গাড়ীত এনেকুৱা ধৰণৰ এখন আপোনাৰ ব্যৱসায় প্ৰতিষ্ঠান চলিব পাৰে আৰু কিমান কৰ্মচাৰী প্ৰয়োজন হয় আৰু কেতিয়াৰ পৰা খেলালে আপোনাৰ মূৰত এই আইডিয়াটো কেতিয়া লকডাউনৰ মাজত একচুৱেলি সেইটো বিজনেছ মই আৰু লগৰ এটা কৰি আছোঁ কাৰণ মই ফুল টাইম তাত মই দিব নোৱাৰিম চ' মানে কি মই এনেকৈ ভাবিলোঁ যে এজন মেনেজাৰ ৰখাতকৈ এজন লগৰ লগত কৰোঁ কাৰণ মইতো তাত টাইম দিব নোৱাৰিম আৰু ধৰক এতিয়া মই ব্যৱসায় আৰু বঢ়াম তাৰমানে চ' মানে কি বস্তুবিলাক সেনেকৈ মেনেজ কৰি কৰি গৈ আছোঁ আৰু তেনেকৈ মই আৰম্ভ কৰিছোঁ আপোনাৰ ব্যৱসায় লাইনত আৰু মোৰ কথা কেইটামান সুধিবলগীয়া আছে সুধিম আকৌ আহিম ব্যৱসায় লাইনলৈ তাৰ মাজতে মই এটা কথালৈ আপোনাৰ মাজলৈ আহিব বিচাৰিছোঁ জীৱনটো মানুহৰ জীৱনটো সাংঘাতিক জটিলতাৰে পৰা তো আপুনি আজি পৰ্যায়ত থিয় হোৱা অন্তৰত বহুত ডাঙৰ আপুনি নিজক জয় কৰা এটা কাহিনী আছে যিটো আমি ইতিমধ্যে গম পাইছোঁ সেই কাহিনীটো যে আপুনি কেনেধৰণে নিজক জয় কৰিলে যিটো ল'ৰা হয়তো আজি জীয়াই নাথাকিলে যিটো ল'ৰাক আমি এনেকৈ লগ নাপালোঁ সেই ল'ৰাটোৱে কেনেকৈ নিজক আৱিষ্কাৰ কৰিলে কেনেকৈ নিজৰ বেয়া গুণবোৰ আঁতৰালে একো নাই আপুনি সংকোচবিহীনভাৱে ক'ব পাৰে আপোনাৰ জীৱনৰ ঘটনা বহুতৰ জীৱনত ঘটি আছে তেওঁলোকে যাতে আপোনাৰ জীৱনৰ পৰা শিকিব পাৰে যে কেনেধৰণে নিজক সুস্থ কৰিছে কি হৈছিল আপোনাৰ জীৱনত আপুনি যদি কয় কি ধৰণে আপুনি জীৱনটো আগলৈ লৈ আহিছিল চাওক মই জীৱন আপোনাৰ আছিল হয় এটা টাইমততো মোৰ বহুত মানে বেয়া আছিল মানে বহুতে বেয়া তাৰমানে মানে ধৰক একদম অন্ধকাৰ আছিল এটা সময়ত মানে জীৱনটো মানে এটা সময়ত ভাল আছিল তাৰপিছত মাজতে বহুত বেয়া হৈ গ'ল পঢ়াটো মই কমপ্লিট নকৰিলোঁ কাৰণ চাওক মই অকল মেট্ৰিক পাছ কৰিছোঁ মেট্ৰিক পাছ কৰাৰ আৰু কাহিনী হ'ল তাৰমানে মোৰ এনেও সৰুৰ পৰাই ড্ৰিম আছিল ৰেষ্টুৰেণ্ট খোলা আৰু মই এতিয়া য'ত মই ৰেষ্টুৰেণ্টখন খুলিছোঁ তাত আছিল বিল মা দেউতাহঁতে কয় মানে মই মা দেউতাহঁতক কওঁ যে মই ইয়াতে এখন ৰেষ্টুৰেণ্ট খুলিম তে মা দেউতাহঁতে কয় ইয়াতে ক'ত বিল মানে এইটোতো বিল হয় কেতিয়া ৰাস্তা হ'ব মানে চৰকাৰৰ ওপৰতো বিশ্বাস নাই তাৰমানে তেনেকুৱা ধৰণৰ কথাটো তাৰপিছত আৰু মই কৈছোঁ না এদিনটো হ'বতো যেতিয়া হ'ব মই তেতিয়া খুলিম তাৰপিছত আৰু সেইটো সময়ত ধৰক অলপ পঢ়া পাতিৰ ইমান মোৰ মানে ইচ্ছা নাছিল তাৰমানে মানে যিহেতু মই ব্যৱসায় কৰিম আৰু কোনোবাই এইটো বস্তু মোৰ মানে একচুৱেলি কোনোবাই কৈছিল যে ব্যৱসায় কৰিবৰ কাৰণে ডিগ্ৰী নালাগে তো সেই বস্তু মানে বাহানা টাইপ হৈ গ'ল তাৰমানে যে মই নপঢ়োঁ ঠিক আছে তো সেই বাহানাটোক লৈ কিনে মানে মই মানে আপোনাৰ পঢ়াটো মানে কুইট কৰি দিলোঁ তাৰমানে কুইট কৰিলে তাৰপিছত মই জনাত আপুনি এটা এনেকুৱা স্বভাৱলৈ আহিলে যিটো স্বভাৱ কোনো মানুহৰ জীৱনলৈ নাহক মই ক্লাছ 7, 8, 9 মানৰ পৰা তাৰমানে ড্ৰিংকছ কৰিছিলোঁ তাৰপিছত মানে এটা সময়ত মানে সেই ড্ৰিংকছ কৰা এইটো বাঢ়ি গ'ল তাৰমানে মানে খুব মানে বেছিকৈ খোৱা হ'লোঁ তাৰপিছত মই যেতিয়া প্ৰথম ব্যৱসায় আৰম্ভ কৰিছোঁ আখল ঘৰখন 2011-12 চনত তেতিয়াও মোৰ সেই স্বভাৱটো আছিল গাত ড্ৰিংকছ কৰোঁ মানে ধৰক তেতিয়াতো নতুন নতুন ব্যৱসায়ত ইমান আইডিয়া চাইডিয়া নাই আনকি মোৰ বহিও নাছিল ডেইলি কিমান বিক্ৰী হৈছে কিমান পইচা আহিছে মই হৈছোঁ বহুত পইচা আহিছে তাৰপিছত পইচাবিলাক অযথা মই খৰচ কৰোঁ তাৰপিছত মই মানে মাইনাছত গৈ আছিলোঁ তাৰমানে ধাৰত মানে পুত খাই খাই গৈ আছিলোঁ সেইবিলাকো বহুত মানে ডিপ্ৰেশ্যন হৈ গ'ল এটা টাইমত ড্ৰিংকছটো মোৰ এইটো পৰ্যায়লৈকে গৈছিল মই ব্লাডো বিক্ৰী কৰিছিলোঁ নিজৰ তাৰপিছত ধৰক মদ খাবৰ কাৰণে মই ব্লাড বিক্ৰী কৰিছিলোঁ মানে এইটো লেভেললৈকে মই গুচি গৈছিলোঁ তাৰমানে আপোনাৰ তেতিয়া
মই ব্লাড বিক্ৰী কৰি কেনে পাওঁ 400 টকা পাওঁ। তাৰপিছত ব্লাড বিকাৰ পিছত মই নামটো নকওঁ ক'ত মই ব্লাড বিক্ৰী কৰিছিলোঁ। তাৰপিছত মই তাতে ব্লাড বিক্ৰী কৰোঁ 400 টকা পাওঁ। তেতিয়া দিনত মই খাইছিলোঁ ৰামটো তেতিয়া চাগে 30 টকা নে 35 টকা আছিল কোৱাৰ্টাৰ, মানে ধৰক আৰামছে মানে 10টামান কোৱাৰ্টাৰ মই পাই যাওঁ, মানে এসপ্তাহ আৰামছে পাৰ কৰি দিব পাৰি মানে। আৰু মানে এনেকুৱা মানে কেনেকুৱা ষ্টাইলত মদ খাইছিলোঁ, মানে ধৰক এটা হাজমোলা পেকেট লওঁ, তাৰ পৰা 6টামান হাজমোলা থাকে তেতিয়াৰ টাইমত, 5টা নে 6টা আছিল, তাৰে এটা হাজমোলা লওঁ, তাৰে আধা দি এটা কোৱাৰ্টাৰ শেষ কৰি দিছিলোঁ, তাৰমানে এনেকুৱা লেভেলত মানে মদ খাইছিলোঁ। তাৰপিছত বহুত মানে এনেকুৱা হৈছে মদ খাবৰ কাৰণে ষ্ট্ৰাগল কৰিব লগা হৈছে, কাৰণ কিয় ঘৰৰ পৰা পকেট মানি দিয়ে ধৰক তেতিয়া 20 টকা 10 টকা, এতিয়া কোৱাৰ্টাৰৰ দাম হ'ল 30 টকা 40 টকা, বাইকত তেল লাগে ধৰক মিনিমাম 30 টকাৰ, তাৰপিছত ধৰক ম'ম' চম' খাব মন যায় আকৌ, তাৰপিছত আৰু ধৰক তেতিয়া মানে কি কৰোঁ আপোনাৰ এনেকৈ 10 টকা 20 টকা লৈ যাওঁ, কেৰম বৰ্ড খেলোঁ, পাৰফৰ্মেঞ্চ দিব লাগিব ন, তেতিয়াহে মই বাজি খেলোঁ, তাৰমানে আমি বাজি খেলোঁতে খেলোঁতে গধূলিলৈকে ধৰক 100-150 টকা হৈ যায়, সেইখিনি মানে সেই দিনটো মোৰ পাৰ হৈ যায় আৰু, মানে নেক্সট ডেও ছেম সেনেকুৱা, সেনেকুৱাও লেভেল ক্ৰছ, সেইটোও এটা লেভেল ক্ৰছ কৰিছোঁ। তাৰপিছত কেতিয়াবা এনেকুৱা হৈছে ব্লাডো বেচিছোঁ, আৰু এনেকুৱাও পৰ্যায় হৈছে মই নিজৰ ৰুমত মানে এনেকুৱা লগৰবিলাক আহে টাছ খেলে, তাৰমানে প্ৰত্যেকটো বৰ্ডৰ পৰা মই 1 টকাকৈ উঠাওঁ, 10 টকা হোৱাৰ লগে লগে ৰূপনগৰত আহি যাওঁ, গম পাইছে, ৰূপনগৰত আহি পেলাই মই তাতে গেলা খাওঁ, এনেকুৱা খাবই লাগিব, মানে নিচাটো মোৰ মানে বহুত বেছি মানে বেয়াকৈ এডিকশ্যন হৈ গৈছিল, তাৰমানে। আৰু শেষত এনেকুৱা সিদ্ধান্তলৈ আপুনি আহিবলগীয়া হৈছিলে যে মই আৰু জীয়াই থাকি লাভ নাই, তেনেকুৱা এটা সিদ্ধান্তলৈ আপুনি লৈ আহিব, এই কেইচনৰ কথা আৰু কি সেইটো আপোনাৰ চাগে একজেক্টলি মই পাহৰিলোঁ, কিন্তু চাগে আপোনাৰ 13 চনমান হ'ব নেকি, 12-13 চনমান হ'ব, মানে কিছুমান বস্তু তাৰমানে মই মেমৰি নাৰাখোঁ, তাৰমানে মই দৰকাৰী বুলি নামানো, মানে সেই ডেটটো মানে মই উদযাপন কৰিব মন নাই, মানে সেই যোনটো বেয়া দিন সেইটো মই উদযাপন কৰিব মন নাই, তো সেইকাৰণে কিছুমান বস্তু মই মনত নাৰাখোঁৱেই, তাৰমানে। তাৰপিছততো মদটোতো বহুত বেয়াকৈ এডিকশ্যন হৈ গৈছিল, তাৰপিছত এটা সময় আহিল আপোনাৰ, তেতিয়াও মোৰ ব্যৱসায় চলি আছে, তাৰমানে সেই টাইমটোত এনেকুৱা হ'ল মই ব্যৱসায় কৰিব নোৱাৰা হ'লোঁ, মোৰ যোনজন ষ্টাফ আছিল তাক মই দিলোঁ ব্যৱসায়টো চলাবৰ কাৰণে, মই নোৱাৰা হৈ গ'লোঁ, তাৰমানে আৰু ডিপ্ৰেশ্যন, মানে সেইটো টাইমত ধৰক এজনী ছোৱালী ভাল পাইছিলোঁ, তাইও মানে ধৰক অলপ কিবাকিবি বেয়াকৈ ক'লে মোক, সেইটো এটা গাত লাগিল, তাৰপিছত ধৰক ব্যৱসায় পিনৰ পৰাও হেৰি, তাৰপিছত স্বাস্থ্য পাতিও বেয়া হৈ গ'ল, মানে বহুত বেয়াকৈ মানে একদম ডিপ্ৰেশ্যনত সোমাই গ'লোঁ, ডিপ্ৰেশ্যনত সোমাই গৈ পেলাই তাৰমানে মই এনেকুৱা পৰ্যায় হৈ গ'ল মই মানে ছুইচাইড এটেম্প কৰিব লগা হ'ল, মানে মই 2-3বাৰ ট্ৰাই কৰিছোঁ, প্ৰথমতে পাৰা নাছিলোঁ, তাৰপিছত মই এনেকুৱা শ্লিপিং টেবলেট লৈছিলোঁ, মানে সেইটো দুখ, মানে পইচা নাছিল কিনিবৰ কাৰণে, ব্লেকত কিনিব লগা হৈছিল এটা ষ্ট্ৰিপ, মানে সেইটো এটা এক্সট্ৰা দুখ, তাৰমানে পইচাও নাই মৰিবৰ কাৰণে, তাৰমানে গম পাইছে, এতিয়া মানে বস্তুটো কি ধৰক এতিয়া মৰিবৰ কাৰণে বহুতে বেলেগ বেলেগ ৰাস্তা বিচাৰে, ঠিক আছে, কোনোবাই ধৰক এনেকুৱা হেং কৰিছে, কোনোবাই ধৰক নদীত জাপ মাৰি দিছে, কোনোবাই ধৰক শ্লিপিং টেবলেট খাইছে, কোনোবাই ধৰক পয়জন খাইছে, এটা চইচ হয় তাৰমানে এইটো, আৰু পিছত গম পালোঁ সেইটো এটা বেমাৰ হয়, ডিপ্ৰেশ্যনটো হ'লে বেমাৰ, যেনেকৈ ধৰক জ্বৰটোক আপুনি ৰখাব নোৱাৰে, হ'বই ন, ডিপ্ৰেশ্যনটো এটা বেমাৰ, কিন্তু তাৰ পৰা ওলাই আহিব পাৰে, তাৰমানে তাৰপিছত শ্লিপিং টেবলেট খালোঁ, তাৰপিছত যোনদিনা খাইছোঁ সিদিনা মোৰ বেডৰুমত খাইছোঁ, তাৰপিছত ধৰক ষ্ট্ৰিপ এটা আনিছোঁ, সিদিনা মই হাফ এটা আনিছোঁ, হাফটো খাইছোঁ, খাই কিনে মই ছুইচাইড নোট লিখিছোঁ, নোট লিখি কিনে মই পুৰা ষ্ট্ৰিপটো চাগে খাইছোঁ নাই মই একজেক্টলি মনত নাই, কেইটা খাইছিলোঁ মনত নাই, মুঠতে মই নেক্সট মই সাৰ পাইছোঁ ICU-ত, ICU-ত দুদিন থাকিলোঁ, তাৰ পৰাও এনেকৈ এবাৰ দুবাৰ মই পলালোঁ, মানে পুৰা একদম কিবা হৈ আছিলোঁ মানে সেইটো টাইমত, তাৰপিছত গ'ল, তাৰপিছত মই ভাল পালোঁ, কেইদিনমান মোক কমেও 1 সপ্তাহমান চাগে চাইকিয়াট্ৰিক ডিপাৰ্টমেণ্টত ৰাখিলে, তাৰপিছত মোক এৰি দিলে, অহাৰ পিছতো মোৰ স্বভাৱটো এৰা নাই, কিন্তু মই ধৰক এনেকৈ ঘৰৰ পৰা পইচা ল'লোঁ, পইচা লৈ কিনে আকৌ মানে সেই স্বভাৱত মানে আকৌ মদ খোৱাত লাগিছোঁ, ৰাতিপুৱা যেতিয়া উঠোঁ মনটো ভয় ভয় লাগে, তাৰমানে ভয় ভয় লাগে সেইটো সময়ত মনটো, মানে ৰাতিপুৱা শুই উঠাৰ পিছত কিবা নিজান নিজান লাগে বেলেগ টাইপৰ, মানে এদিন মোৰ মনত এটা প্ৰশ্ন আহিল, মই জীয়াই আছোঁ কেলৈ, আৰু সেই বস্তুটোৱে মোক বহুতখিনি পৰিৱৰ্তন কৰি দিলে, সেই এটাই প্ৰশ্ন মানে মই জীয়াই আছোঁ কেলৈ, সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰোঁতে মোক কেইদিন লাগিছে, প্ৰথমতে মোৰ তাত প্ৰশ্নটো আহিল মগজুত যে মই জীয়াই আছোঁ কেলৈ, কেইদিনমান মই বিচাৰিলোঁ তাৰমানে প্ৰশ্নটোৰ উত্তৰটো, নিজকে সুধিলোঁ, তেতিয়া মোৰ এনেকুৱা লাগিল যে মই যদি জীয়াই আছোঁ কিবা এটা হয়তো ভাল কাম কৰিবৰ কাৰণে জীয়াই আছোঁ, কিবা এটা ভাল লিখা আছে মোৰ, সেইকাৰণে হয়তো মই চাগে জীয়াই আছোঁ, নহ'লেতো মই মৰিব লাগিছিল, তাৰপিছতে মই ভাবিলোঁ যে এতিয়া মই নিজৰ যোনটো পথ সেইটো মই সলনি কৰিব লাগে, সলনি কৰিব লাগিলে মই নিজক সলনি কৰিব লাগিব, নিজক বুজিব লাগিব, তাৰপিছত মই নিজকে টাইম দিলোঁ, টাইম দিয়াৰ পিছত মই বস্তুবিলাক বুজিব চেষ্টা কৰিলোঁ, তাৰপিছত মই গম পালোঁ প্ৰথমটো চবতকৈ ডাঙৰ এনিমি সেইটো সময়ত হ'ল মদটো, এতিয়া কথাটো হ'ল মই মদটোক ধ্বংস কৰিব লাগে মোৰ ভিতৰৰ পৰা সেই এনিমিটোক,
তাৰপিছত মই এনেকুৱা ষ্ট্ৰেটেজি বনালোঁ, মানে প্ৰথমতে ভাবিলোঁ যে মদটো যদি মই এৰোঁ মোৰ কি কি বেনিফিট হ'ব। তাৰপিছত ছেকেণ্ড ভাবিলোঁ এতিয়া মই মদটোক বধ কৰোঁ কেনেকৈ, তাৰমানে সেই এনিমিটোক মই বধ কৰোঁ কেনেকৈ। তে আপোনাৰ প্ৰথম কথা মই চালোঁ, এটা বস্তু মই চালোঁ যে মানে যদি মই মদটো এৰোঁ মোৰ কি কি বেনিফিট হ'ব। প্ৰথম কথা মোৰ মা দেউতাহঁতৰ স্বাস্থ্য আৰু ভাল হ'ব যিহেতু বয়স হৈছে, ঠিক আছে। মই যদি সুখত থাকোঁ মা দেউতাহঁতো সুখীত থাকিব, ফাৰ্ষ্ট কথা। ছেকেণ্ড কথা ধৰক স্বাস্থ্য, থাৰ্ড কথা ধৰক এটা পাৰ্চনেলিটি। আগতে মোক মানুহে এটা বেলেগ ৰূপত চিনি পাইছিল, যেতিয়া মই এৰিম তেতিয়া মোৰ ৰূপটো বেলেগ হৈ যাব, মানুহে এটা বেলেগ নামেদি মোক মাতিব। আগতে ধৰক বেলেগ নামেদি মাতিছিল, পিছত ধৰক বেলেগ নামেদি মাতিব, সেনেকৈ ধৰক তাৰপিছত ধৰক মানি ছেভ হ'ব, টাইম ছেভ হ'ব, সেনেকৈ ভাবিলোঁ। সেইটোতো আপোনাৰ ভালখিনি ভাবিলোঁ যে এৰিলে মোৰ কি কি বেনিফিটছ হ'ব। এতিয়া কথাটো হ'ল আপুনি এনিমিটোক মাৰি কেনেকৈ, যোনটো বস্তুৱে 10 বছৰৰ পৰা মোৰ ভিতৰত সোমাই আছে। মানে এনেকুৱা হয় তাৰমানে গধূলি 7টা বজাৰ লগে লগে মই অট'মেটিক তাৰমানে মাইণ্ড চবৰ পিনে যাওঁ, অট'মেটিক মই ভাবিবই নালাগে, আৰু পইচা ক'ৰ পৰা মেনেজ হৈ যায়, মেনেজ হৈ যায় চব বস্তুবিলাক। মানে কেতিয়াবা পইচা নাথাকিলেও পকেটত মানে মেনেজ হৈ যায় আৰু, মুঠতে খোৱাটো খামেই আৰু, যেনেকৈ হওক এনি হাও তাৰমানে, বাকীকৈ হ'লেও খাম আৰু। তাৰপিছত এতিয়া কথাটো হ'ল মই মদটোক বধ কৰোঁ কেনেকৈ। তেতিয়া এটা বস্তু মই জানো, যোনটো বস্তুক আপুনি লাগাতকৈ বেছি খাই আছে সেইটো বস্তুৱে এটা সময়ত আমনি কৰে, আৰু সেই টাইমটোত যদি আপুনি এইটো যদি এৰিব যদি পাৰে তেনেহ'লে ধৰক সেই বস্তুটো এৰা যায় আৰু। তাৰপিছত আৰু মই কৰিলোঁ কি, মদটো বেছিকৈ খোৱা হ'লোঁ। আগতে যদি গধূলি খাইছিলোঁ, ৰাতিপুৱাৰ পৰা খোৱা ষ্টাৰ্ট কৰিলোঁ তাৰমানে। মানে মোৰ প্লেনিং এইটো আছিল, ষ্ট্ৰেটেজি এইটো আছিল যে মই নিজক আমনি লগাই দিওঁ, খুৱাই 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 এটা টাইমততো মোৰ বৰ লাগিব ন সেই বস্তুটোৰ প্ৰতি, তাৰপিছত মই এৰি দিম। তাৰপিছত মই আগতে যদি ৰাতি খাইছিলোঁ, দিনৰ পৰা খোৱা হ'লোঁ, ৰাতিপুৱাৰ পৰা খোৱালোঁ, কোনো ব্ৰেণ্ড নাই, মানে এনি টাইম মদে খাই থাকোঁ। তাৰপিছত মানুহবিলাকে ভাবিলে ইটো গ'ল আৰু, ই চেছ আৰু, মানুহবিলাক চব দূৰত গুচি গ'ল। এনি টাইম মানে মোৰ পকেটৰ ভিতৰত ধৰক মদৰ বটল থাকে, ইয়াতে মদৰ বটল থাকে, ইয়াতে থাকে, গাড়ীৰ ভিতৰত থাকে, মানে আপুনি বিচনাৰ তলতো মদৰ বটল, গাড়ীৰ ভিতৰতো মদৰ বটল, পকেটৰ ভিতৰতো মদৰ বটল, চবতে আপুনি মদৰ বটলেই পাব মোৰ তাত। আৰু সেইটোৱে মানে মোৰ তেতিয়া টাইমত মানে ষ্টাইল আছিল, লাইফ ষ্টাইল আছিল, মানে সেইটো কৰিয়ে মানে মই মজা পাইছিলোঁ। তাৰপিছত এটা টাইমত আৰু বহুত বেছিকৈ আৰু মদ খোৱা হ'লোঁ আৰু। তাৰপিছত এটা টাইমত খাই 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 বৰ লগা হ'ল, তাৰপিছত মই এৰি দিলোঁ, কমপ্লিট এৰি দিলোঁ। মানে নিজৰ ওপৰত সেইটো টাইমত বিশ্বাস নাছিল, কিন্তু দুমাহ তিনিমাহ যোৱাৰ পিছত মই গম পালোঁ যে নাই মই পাৰিছোঁ। তাৰপিছত নেক্সট মই বস্তুটো নিজকে প্ৰথমতে নিউট্ৰেলত আনিলোঁ, ঠিক আছে, নিউট্ৰেলত আনিলোঁ। তাৰপিছত মই কাম বিচাৰিলোঁ, মই কৈছোঁ মই কামত সোমাম, পইচাটো মেইন বস্তু নহয়, কাম ৰুটিনটো মেইনটেইন কৰোঁ আগতে, যে ধৰক এটা 10-to-5 এটা ডিউটি থাকেতো, সেই বস্তুটো মই যেন মেইনটেইন কৰোঁ। তাৰপিছত মই কামত সোমালোঁ, তেতিয়া মই দৰমহা পাইছিলোঁ, মই 14 চনৰ মাজত মদ এৰিছোঁ, মোৰ মনত আছে, ডেটটো মনত নাই। তাৰপিছত মই এনেকুৱা 14 চনৰ লাষ্ট মান্থত মই কাম এটাত সোমালোঁ, দৰমহা পাইছিলোঁ 3,500 টকা। সেই দৰমহা পইচা দি ৱাইন শ্বপৰ বাকী মাৰিছিলোঁ, মানে ধৰক এনেকৈ 2 বছৰমান পুৰণা বাকী আছিল, মানে ৱাইন শ্বপৰ মালিকটোও পাহৰি গৈছিল যে বাকী আছিল, বেছি বাকী নাছিল, 300-400 টকা বাকী আছিল, সেইখিনি দিলোঁ। তাৰপিছত এনেই চিগাৰেটৰ দোকানত বাকী আছিল 100-200 টকা, সেইবিলাক মাৰিলোঁ আৰু। তাৰপিছত এখন মই ডিক্সনেৰী কিনিছিলোঁ, আৰু বাকী পইচাই ৰিক্সা ৰিক্সা ভাড়াত সেইবিলাকত যায় আৰু। ডিক্সনেৰীখন কিনিছিলোঁ মানে অকণমান ইংলিছটো ভাল কৰিবৰ কাৰণে, মই যিহেতু এছএমএছ মিডিয়ামত পঢ়িছিলোঁ, তো মই ভাবিছিলোঁ অকণমান ইংলিছটো লাগে আৰু, সেইটো আৰু। তাৰপিছত আপোনাৰ জীৱনলৈ পৰিৱৰ্তন আহিলোঁ, তাৰপিছত মই লাহে জিমত গ'লোঁ তেতিয়া। তাৰপিছত টিফিনত সদায় অফিচত যাওঁতে কণী কল চল এনেকৈ লৈ যাওঁ, স্বাস্থ্যটো অলপমান ভাল কৰিলোঁ, মানে আগতে বহুত বেয়া স্বাস্থ্য আছিল, লাহে লাহে স্বাস্থ্যটো ভাল হ'ল, শকতাবত নহ'ব বাৰু কিন্তু স্বাস্থ্যটো ভাল হ'ল। তাৰপিছত লাহে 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 ভাবিলোঁ যে বস্তুটো মই নিউট্ৰেলত আহি আছোঁ, মই গম পাইছোঁ যে মই পিকআপ লৈছোঁ আৰু লাহে লাহে, তাৰমানে মানে মোৰ যোনটো উদ্দেশ্য সেইপিনে মই মানে গৈ আছোঁ আৰু। তাৰপিছত মই ভাবিলোঁ এতিয়া মই কামটো সলনি কৰিব হ'ল, ৰুটিনটোতো মেইনটেইন হৈ আছে, এতিয়া মই এটা ভাল প্ৰফেশ্যনত সোমাব লাগে। ব্ৰেইনত আছে আখল ঘৰখন খোলা, প্ৰথমতে খোলোঁতেও মানে নামটো আখল ঘৰ আছিল, ছেকেণ্ডবাৰ খোলোঁতেও আখল ঘৰ আছিল, মানে অসুবিধাৰ কাৰণে মই আখল ঘৰখন মাজতে 3 বছৰ বন্ধ কৰিব লগা হৈছিল, কিন্তু মগজত এইটো আছিলে যে মই এটা টাইমত মই আকৌ খুলিমে, তাৰমানে ষ্টাৰ্ট কৰিমে। তাৰপিছতো ভাবিলোঁ এটা হাতৰ বিদ্যা শিকি থোৱা ভাল, তাৰপিছত ভাবিলোঁ হেয়াৰ ষ্টাইলাৰ্ছৰ কামটো শিকোঁ। তাৰপিছত আৰু এনেকৈ ডিচাইড কৰিলোঁ যে হেয়াৰ ষ্টাইলাৰ্ছ কামটো শিকোঁ, সেইটো এটা ভাল প্ৰফেশ্যন হয়, ইনকামো ভাল হয়, ধৰক ডেইলি মানে ধৰক এটা ভাল এমাউণ্ট ইনকাম কৰিব পাৰি যিহেতু মই নিজে কৰিম সেইখিনি কাম, ধৰক নিজৰ এখন পাৰ্লাৰ ছেটআপ কৰি কিনে গোটেইখিনি কাম কৰিব পাৰি, এমপ্লয়চেণ্টো ৰাখি কেনে বিজনেছটো অলপ ষ্টাইলিছ হয় ন। তাৰপিছত আৰু তেনেকৈ তাৰপিছত মই মানে ভাবিলোঁ এটা হাতৰ বিদ্যা কিবা এটা শিকোঁ মানে ভাল, তাৰপিছত মোৰ তাৰমানে ভাল লাগে এনেকুৱা হেয়াৰ ষ্টাইলিছ মানে লাইনটো, তেতিয়া ভাবিলোঁ আৰু সেইটো লাইনতে মই সোমাওঁ, হাতৰ বিদ্যাটো শিকি থওঁ। তাৰপিছত সেইটো কোৰ্ছ কৰিবৰ কাৰণে মোটামুটি 1,00,000 টকা লাগে, ঘৰত ক'লোঁ ঘৰ পৰা নিদিওঁ বুলি ক'লে। তাৰপিছত ভাবিলোঁ যে চিনাকি এনেকুৱা দাদা কেইজনমানৰ দোকান আছে, তাতে গৈ যদি শিকিব পাৰোঁ, তেওঁলোকক যদি চান্স দিয়ে, তেওঁলোকক গৈ পেলাই ক'লোঁ যে মোক এনেকুৱা কামত ৰাখিব নেকি।
তেওঁলোকে ক'লে নাই নাৰাখোঁ মানে নাৰাখোঁ বুলি ক'লে আৰু তাৰপিছত মই ক'লোঁ যদি পইচা নালাগে বাৰু তেতিয়াও মানে নাৰাখে বুলি ক'লে তাৰপিছততো মই মানে হাৰ মানা নাই কামটো মানে মই শিকিব লাগে তাৰপিছত এজন ল'ৰা আছিল বেনাৰ বনোৱা তেওঁ মানে এনেকুৱা দোকানে দোকানে গৈ পেলাই আৰু বেনাৰ বনায় আৰু তো মই ভাবিলোঁ এবাৰ তাক কৈ চাওঁ কাৰণ তাৰতো সিটো বেনাৰ বনাই ফুৰে তাৰতো হয়তো এনেকুৱা মালিক কোনোবা চিনাকি থাকিব পাৰে তাৰপিছত গৈ পেলাই মই তাক ক'লোঁ সি দুদিন পিছত মোক খবৰ দিছে এটা কাম ওলাইছে বলটোক লৈ যাওঁ তাৰপিছত সেনেকৈ মোক লৈ গ'ল তাৰপিছত সি মোক কামটোত মানে সোমোৱাই দিলে তাৰপিছত মই আৰম্ভণিত সেই কামটোত জিৰ' পে'মেণ্টত সোমালোঁ মানে মোক অনাৰে ক'লে যে তোমাক তুমি যিটো যিহেতু একো নাজানাই তোমাক আমি একো দিব নোৱাৰোঁ তুমি কাম শিকা কাম শিকাৰ পিছত লাগিলে কিবা এটা দিম মই ক'লোঁ ঠিক আছে তাৰপিছত মোক ক'লে আৰু নেক্সট দিনাৰ পৰা তুমি মানে তাৰ নেক্সট ডে'ৰ পৰা মানে মোৰ জইনিং তে মোক ক'লে আৰু মানে 10 বজাত খোলেতো মোক ক'লে তুমি 10 আহি যাব মই কৈছোঁ হ'ব মই 9:50 আহি যাম তাৰ ৰেগুলাৰ তাৰপিছত 9:50 মই যোৱা কৰিলোঁ তাৰপিছত লাহে লাহে মই কামবিলাকো শিকা হ'লোঁ তাৰপিছত দুমাহমানৰ পিছত মানে মোক কিবা এটা এমাউণ্ট দিলে আৰু 1500-2000 টকা এনেকৈ হাত খৰচা এটা দিয়ে আৰু তাৰপিছত গ'ল তাৰপিছত মানে পাৰফৰ্মেঞ্চ ভাল দেখিলে তাৰপিছত যোনজন মেনেজাৰ আছিল তেখেতৰ লগতো অকণমান কিবাকিবি হ'ল তাৰপিছত পুৰণা ষ্টাফখিনি থাকোঁতেও কিন্তু মানে পাৰ্লাৰখন চলাবৰ কাৰণে মোকে এপইণ্ট কৰিলে তাৰমানে যিহেতু মানে অলপ মানে পাৰফৰ্মেঞ্চ ভাল দিব চেষ্টা কৰিছিলোঁ আৰু পাৰিছিলোঁ সেইকাৰণে মানে 3 মাহমান পিছত মই সেইখন দোকানৰে তাৰমানে মেনেজাৰ হৈ গ'লোঁ য'ত মই দৰমহাই পোৱা নাছিলোঁ সেয়াই আৰু তাৰপিছত আৰু তাতে কেইমাহমান কৰিলোঁ কাম চাম মই শিকিলোঁ শিকাৰ পিছত আপোনাৰ ভাইটিয়ে তাৰমানে ৱেগানাৰ এখন লৈছিল তাৰপিছত ৱেগানাৰখন লৈ মই উবেৰত 2.5 বছৰমান চলালোঁ 2.5 বছৰমান চলোৱাৰ পিছত অকণমান পইচাই চইচা হ'ল ধাৰ চাৰো অকণমান কিবাকিবি আছিল সেইবিলাকো মাৰিলোঁ চাৰিলোঁ তাৰপিছত প্ৰথম পৰ্যায়ত উবেৰৰ বিজনেছ ভাল আছিল পিছলৈকে বেয়া হৈ গ'ল তাৰপিছত আৰু এনেও যিহেতু মোৰ ড্ৰিমটো বেলেগ আছিল আখল ঘৰ খোলা তাৰপিছত মই লাহেকৈ আখল ঘৰলৈকে আহিলোঁ 2018 চনৰ 23 আগষ্টৰ পৰা মই আকৌ পুনৰ ষ্টাৰ্ট দিছোঁ আখল ঘৰ এইটো যিটো এতিয়া কণ্টিনিউ চলি আছে তো আখল ঘৰ যেতিয়া আপুনি খুলিলে হয় এজন মানুহ যিজন এজন বদনামী মানুহ যিজন মানুহক জানে চবেই যে মদ খাই ঘূৰি ফুৰা এটা ল'ৰা যেতিয়া সি আখল ঘৰলৈ পুনৰ ঘূৰি আহিলে সেই সময়ত আকৌ ফেচ কৰিছিল নেকি যে আপোনাক মানুহৰ পৰা আপুনি কথা শুনিবলগীয়া হৈছিল নেকি যে তোৰ এখন নচলিব শুনিছোঁ কাম তেতিয়া আপুনি কেনেধৰণে লয় বা আপুনি কি ধৰণৰ কথা শুনিবলগীয়া হৈছিল আৰু সেইবোৰ কেনেকৈ লৈছিল নাই সেইবিলাক বস্তু মই ইগনোৰ কৰি চলোঁ সদায় কোনে কি কৈ আছে সেইবিলাকৰ লগত মতলব নাই ন মই নিজৰ কামটো সদায় ধ্যান দি আছোঁ কিন্তু সেই মানুহবিলাক আজিৰ তাৰিখত হেৰাই গ'ল ভিৰৰ মাজত যোনখিনিয়ে মই যদি সেইটো টাইমত তেওঁলোকৰ লগত যদি মই তৰ্ক কৰিলোঁ হয় মই হয়তো পিছলৈ থাকিলোঁ হয় তেওঁলোকৰ নিচিনাই মোৰ নেচাৰ হৈ গ'লোঁ হয় কি কথা ক'ব বিচাৰিছিল ধৰক নচলিব এইটো ভাল হোৱা নাই সেইটো ভাল হোৱা নাই এনেকৈ নকৰে তাৰপিছত তেনেকুৱা ধৰণৰ কথা আৰু বিভিন্ন ধৰণৰ মানুহে বিভিন্ন ধৰণৰ কথা কয় সেইবিলাক মই ধৰক শুনো বেলেগৰ মুখৰ পৰা তাৰপিছত কিন্তু মই সেইবিলাক বস্তু সদায় মই ইগনোৰ কৰি গৈছিলোঁ আৰু নিজৰ কামটোক সদায় মই ফ'কাছ কৰি গৈছিলোঁ কিন্তু সেই মানুহখিনি আজিৰ তাৰিখত এই ভিৰৰ মাজত হেৰাই থাকিল নাই সেই ছাউণ্ডটো মই এতিয়া শুনিবই নাপাওঁ নেগেটিভ ছাউণ্ড একদম নাই কিন্তু কাৰোবাৰ যদি আছেও সাহস নকৰে মুখৰ আগত ক'ব কাৰণে তো এতিয়া আপুনি নেক্সট প্লেন কি আছে আপোনাৰ জীৱনত কেনে ধৰণৰ আৰু নেক্সট প্লেনটো মোৰটো প্লেনিং হ'ল এজন ভাল ব্যৱসায়ী হোৱা অসমৰ ভিতৰত মানে মোৰ সেইটোৱে মেইন উদ্দেশ্য আৰু ভাল কাম কৰি মানে ব্যৱসায় কৰিলেও অনেষ্টলি কৰিম তাৰমানে ঠকবাজি কৰি নহয় আপুনি জীৱনৰ পৰা যিটো আদিপাঠ শিকিলে জীৱনৰ পৰা যিটো আপুনি মূল কথা শিকিলে কি শিকিলে আৰু আপুনি জীৱনত কি ক'ব যিখিনি ল'ৰা ছোৱালী এতিয়াও ধৰক এটা বিপথে গৈ আছে জীৱনত তেওঁলোকে পথ দেখা নাই আপুনি কি ক'ব তেওঁলোকক বা আপুনি জীৱনৰ পৰা যিকেইটা কথা শিকিলে যদি আপুনি 3-4 পইণ্ট কয় লাইফত যে এইকেইটা কথা সদায় মনত ৰখা ভাল আৰু এনেধৰণে আগবঢ়া ভাল আপুনি কি ক'ব চাওক ভাল বেয়া সময় চবৰে থাকে কিন্তু এটা সময় আহে যোনটো সময়ত এটা ডিচিজন লোৱাৰ টাইম থাকে কিছু এটা বয়স থাকে ধৰক মানে মগজুত ক'ব যে এই কামটো কৰিব নালাগে কৰিব লাগে নে নালাগে এতিয়া ধৰক মইতো মদটো এৰি গুচি আহিলোঁ কিন্তু মোৰ লগৰখিনিতো খাই আছে ন এতিয়াও মই বস্তুটো ডিচাইড কৰিলোঁ যে মই নাখাওঁ আৰু মই নাখাওঁ কেলৈ মোক কয় মাজে মাজেতো খাব লাগে মই নাখাওঁ কেলৈ তাৰ এটা ৰিজন আছে বহুত ডাঙৰ ৰিজনটো হ'ল ছাপ'জ মই আজি মদ খালোঁ মইতো অকণমান বেছিকৈ খাম নেক্সট ডে' মোৰ লেট হ'বনে কামত যাওঁতে গোটেই দিনটো মোৰ বৰবাদ তাতকৈ নোখোৱাই ভাল ন তো সেইকাৰণে মানে যোনটো কাম কৰিম ভালকৈ কৰিম যেতিয়া মই খাইছিলোঁ ভালকৈ খাইছিলোঁ আৰু যিহেতু মই নাখাওঁ নাখাওঁ বাছ আৰু মই এইটোৱে প্ৰথম মানে হাৰ মানিব নালাগে কেতিয়াও হাৰ কেতিয়াও মানিব নালাগে মানে হাৰ মানে জিকা হাৰটো সদায় চলিয়ে থাকিব কিন্তু হাৰ মানিব নালাগে আৰু যদি কোনোবা এটা কামত ধৰক আপুনি ছাকচেছ হোৱা নাই সেই কামটো বাদ দিয়ক সেইটোৰ পিছত লাগি থাকিব নালাগে নতুন এটা মানে হয়তো সেই কামটো আপোনাৰ কাৰণে নহ'বও পাৰে তো বেলেগ লাইনত ফ'কাছ কৰক আৰু এদিন নহয় এদিন ছাকচেছ হ'বই আৰু কি প্ৰথম কথা হ'ল নিজকে আৱিষ্কাৰ কৰাটো মানে প্ৰথম মানে কি কথাটো হ'ল যে নিজকে
হেৰি কৰা চিনি পোৱাটো সবতকৈ মেইন হ'ল। আপুনি প্ৰথমতে নিজক চিনি পাই লওক, তাৰপিছতে কামত হাত দিব। নিজক চিনি পোৱাটো বহুত কঠিন বুলি ভাবোঁ? কঠিন সিমানো নহয়, টাইম দিব লাগিব নিজক, নিজক বুজি পাব লাগিব। মই ধৰক যেতিয়া মদ খাইছিলোঁ, মোৰতো মেনেজ হৈছিল ন, মেনেজমেণ্ট পাৱাৰটো আছিল তাৰমানে মোৰ, সেইকাৰণে মই আজি তাৰিখত মেনেজ কৰিব পাৰিছোঁ। সেইবিলাক বস্তু মোক মানে কামত দিছে, সেইবিলাকো এটা অভিজ্ঞতা হয় মই কেনেকৈ মেনেজ কৰিছিলোঁ। তেতিয়া যদি মদটো মেনেজ কৰিব পাৰিছিলোঁ, এতিয়াওতো চাউল দালিটো মেনেজ কৰি আছোঁ ন, বস্তুটো একে ন, ট্ৰেকটো খালি চেঞ্জ কৰিছোঁ মই। আখল ঘৰ নামটো কিয় দিলা? আখল ঘৰ মানে হ'ল ৰান্ধনীশাল, সেইকাৰণে দিলোঁ। সেইটো আপোনাৰ ব্ৰেণ্ড? এইটো ব্ৰেণ্ড ন। ত' আখল ঘৰক লৈ বেছি সপোন আছে নে বেলেগ কিবা প্ৰজেক্টৰ কথা নাই? মেইনটো আখল ঘৰে হয়, তাৰপিছত বেলেগ বেলেগ প্ৰজেক্টো আছে, এইবিলাক কৰিম ইন ফিউচাৰ। আৰু এখন হোটেল চলাবলৈ হ'লে আপোনাৰ মই জানিব বিচাৰিছোঁ, ব্যৱসায় লাইনত গুচি আহিছে, কোনকেইটা গুণ আপুনি ভাবে চবতকৈ ইম্পৰ্টেণ্ট বা কোনকেইটা বিষয় চকু দিয়াটো ইম্পৰ্টেণ্ট? কাৰণ আপোনাৰ সৰু হোটেলখন আমি ভিৰ দেখোঁ, তাৰ কাৰণ কি, কি কাৰণে মানুহ ইমান ভিৰ কৰে আপোনাৰ হোটেলত? চাওক, মেইনটোতো আপুনি অনেষ্ট হ'ব লাগিব ব্যৱসায়ত, কাৰণ ঠগবাজি কৰি বেছিদিন চলিব নোৱাৰে। মেইন হ'ল অনেষ্টি, ঠিক আছে? হয়তো আপোনাৰ টাইম লাগিব পাৰে, কিন্তু যেতিয়া গ্ৰ'থ হ'ব নহয় বহুত ফুল স্পীডত হ'ব, তাৰমানে প্ৰথম পৰ্যায়ত বহুত শ্ল'লি হ'ব, কিন্তু পিছত এনেকুৱা পিক আপ ল'ব আপুনি একো কৰিব নালাগে, অট'মেটিক সব বস্তু হৈ গৈ থাকিব। কিন্তু নিজৰ পাৰফৰ্মেঞ্চটো ডেইলি দিব লাগিব, সেই কামটো ডেইলি ধৰি ৰাখিব লাগিব, ডেইলি মেইনটেনেঞ্চটো কৰি ৰাখিব লাগিব। আৰু আপুনি কি ধ্যান দিয়ে হোটেলখনত মেইনলি? হোটেলখনত মেইন হ'ল মই মানুহবিলাকৰ নামবিলাক মনত ৰাখিব চেষ্টা কৰোঁ, মানে এনেকুৱা ফিল কৰা মানুহজনক যেন তেওঁলোক মই আগতেও লগ পাইছোঁ। অঁ ডেকাদা আহিছে, বৰুৱাদা, ভিৰৰ মাজত যেতিয়া আপুনি 50টা মানুহ ৰখি আছে, ডেকাদা হওক, সেই মানুহ যদি যদি সন্মান পায়, সি আধা ঘণ্টাও ৰখিব, মানে সেই মানুহজন আধা ঘণ্টাও ৰখিব। সেই ভিৰৰ মানুহ যেতিয়া আদৰি আনিম মই, সেই বস্তুটোৱে মানুহক বহুত এট্ৰেক্ট কৰে, তাৰমানে সেইকাৰণে মানুহবিলাক ৰখে তাতে। বহুত চাইক'লজিকেল কথা কিছুমান আছে তাতে, আৰু চাফ চিকুণতাৰ ওপৰত আমি গুৰুত্ব দিওঁ। অঁ, চাফ চিকুণ, খাদ্য, গোটেইখিনিৰ ওপৰত মই ধ্যান দিওঁ, গোটেইখিনিৰ ওপৰত, গোটেইখিনি। আৰু আপোনাক দেখাত এজন যিহেতু বাছ কণ্ডাক্টৰ হ'বলৈ লাগে, আপুনি তাত ৰৈ থকা মুহূৰ্তত আপুনি কি ভাবি থাকে, এইখন যে ৰৈ থাকে পইচা হিচাপ কৰি থাকে নে আপুনি আৰু বেলেগ কথা ভাবি থাকে? মইতো মেইন কথাটো, মই যোনটো জেগাত ৰখি থাকোঁ, যোনটো কৰ্ণাৰ, তাৰ পৰা মই 360 দেখা পাওঁৱে, মই কিচেনৰ পিনেও দেখা পাওঁ, কাষ্টমাৰ দেখা পাওঁ, কোন কাষ্টমাৰ আহিছে সেইটোও দেখা পাওঁ, আনকি ৱাশ বেচিনত কোন আছে সেইটোও দেখা পাওঁ। তাৰপিছত আপোনাৰ সেইখিনি জেগাৰ পৰা মই পইচাও লৈছোঁ, তাৰমানে সেইখন গেটৰ পৰাই মানে চব কাম চলি আছে মোৰ সেই পইণ্টটোৰ পৰা। আৰু মই ধৰক পটককৈ কিবা এটা পানী এটা, পানী গিলাচ এটা লাগে, পানী বটল লাগে, পটককৈ গ'লোঁ মই দি কেনে গুচি আহিলোঁ, তাৰমানে কাৰো কাৰণে ৰখি নাথাকোঁ। মই ধন্যবাদ জনালোঁ। আৰু উপাৰ্জনত ৰখকে আপোনাৰ এই কাহিনী শুনাৰ পিছত নিশ্চয় তেওঁলোকে অনুভৱ কৰিব যে জীৱনত নোৱাৰা কাম নাই। যেতিয়া আপুনি চানি বৰুৱাই, যি চানি বৰুৱাই পৰিচয় ক'ব লাগিব যে বহুত এজন সাধাৰণ লোকতকৈ সাংঘাতিক পৰিচয় আছিল, এটা দুৰ্ঘৰ পৰিচয় আছিল, যি পৰিচয় সলনি কৰি নতুন ৰূপত আপুনি থিয় দিছে। গতিকে মানুহে জীৱনত যিকোনো কাম কৰিব পাৰে, এইটো আপোনাৰ জীৱনৰ পৰা আমি শিকিছোঁ, আমি আশা কৰোঁ আমাৰ প্ৰতিজন দৰ্শকে শিকিব। ধন্যবাদ জনালোঁ আপুনি ইমানখন সময় আমাক দিয়াৰ কাৰণে। আকৌ আহিম, যেতিয়া আপোনাৰ ব্যৱসায় ডাঙৰ হ'ব আমি সেই দৃশ্যও দেখুৱাম যে কেনেধৰণে চানিবোৰ আজি অসমৰ চৌদিশে বিয়পি পৰিছে, আমি নিশ্চয় দেখুৱাম। আশা কৰোঁ আপোনাৰ জীৱন ধুনীয়া হওক আৰু সুন্দৰ হওক, আৰু ভাল ভাল সময়বোৰ আপুনি উপভোগ কৰক। ধন্যবাদ।